হলে লক্ষীপুৰৰ বৃহৎ পৰিমাণৰ ইয়াৰ গান উদ্ধাৰ লক্ষীমপুৰ পানীগাঁও আলিচি গাঁত সোৱনশিৰি নদীৰ এটা এৰাখুটিৰ পানীৰ জুবলিৰ পৰা উদ্ধাৰ কৰা হৈছে আটাকৈ এয়াৰগান আৰু এটা এয়াৰ পিষ্টল পানীৰ জুবলিত এয়াৰগান উদ্ধাৰক লৈ অঞ্চলটো তীব্ৰ উত্তেজনাৰ সৃষ্টি হৈছে ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে এয়াৰগানসমূহ বাৰিষা নাৱেৰে গৈ চৰাই নিধনৰ বাবে এই এয়াৰগান অনাৰ সন্দেহ কৰিছে আৰক্ষীয়ে